নমস্কাৰ, বলক আজি মোৰ ফুলনি বাগিচাখন আপোনালোকক অকণমান দেখুৱাই দিওঁ, লগতে কি কি ফুল ৰাখিছোঁ, কেনেকৈ ৰুইছোঁ, কেনেকৈ সজাইছোঁ সম্পূৰ্ণ এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক দেখুৱাই দিওঁ। যিসকলে ফুল ভাল পায় তেওঁলোকে মোৰ এই ভিডিঅ'টো চাই ভাল পাব। আশা কৰোঁ তেওঁলোকৰ অভিজ্ঞতাও মোক কমেণ্ট বক্সত শ্বেয়াৰ কৰিব বুলি, যাতে মোৰ কিছু উপকাৰ হয়। এয়া মোৰ ঘৰৰ আগফালে মই এনেকৈ ফুলবিলাক সজাই ৰাখিবলৈ যত্ন কৰিছোঁ, যি আছে তাৰে যত্ন কৰিছোঁ। ইমান এটা সুবিধা কৰি ল'ব পৰা নাই, তথাপিও সজাই ৰাখিবলৈ চেষ্টা কৰিছোঁ। অৱশ্যে ঘৰখন একেবাৰে ৰাস্তা কাষত, ধূলি বালি বহুত আহি থাকে, ফুলবিলাক ধূলি হৈ যায়, তথাপিও চেষ্টা কৰোঁ চাফ চিকুণকৈ ৰাখিবলৈ। এয়া প্ৰতিটো ফুলৰ সৌন্দৰ্য বেলেগ বেলেগ থাকে আৰু ইহঁতৰ গুণো বেলেগ বেলেগ প্ৰতিটো ফুলৰে। এইবিলাক প্ৰকৃতিৰ সৃষ্টি হয়, সেইবাবে এইবিলাকক আমি যদি নিজৰ ঘৰৰ চাৰিওফালে যদি ৰুই ৰাখোঁ, তেতিয়া পৰিৱেশ একেবাৰে সৌন্দৰ্য কৰি তোলে। ঘৰ কেঁচাই হওক বা পকাই হওক, এইবিলাক যদি আমি এপাহ দুপাহ হ'লেও নিজৰ ঘৰৰ চৌপাশে ৰুই ৰাখোঁ, ঘৰখন একেবাৰে শুৱনি কৰি ৰাখে, লগতে আমাৰ মনবিলাকো শুৱনি হৈ থাকে। গতিকে ৰুবলৈ যত্ন কৰিব লাগে, পুৰুষে হওক বা মহিলাই হওক। আৰু যিবিলাকৰ সময় নাই, তেওঁলোকে এপাহ দুপাহ ৰুই ৰাখিলেও যথেষ্ট। একেবাৰে যত্ন কৰিব নলগা ফুল আছে নহয়, যেনে স্নেক প্লান, মানি প্লান, স্পাইডাৰ প্লান, ৰাবাৰ প্লান, চিংগনিয়াম, এইবিলাক একেবাৰে কেয়াৰ ল'ব নালাগে, সেইবিলাক ফুল ৰুই ৰাখিলেও হৈ যায়। আৰু পাৰিলে ঘৰৰ বাহিৰত আৰু ভিতৰতো ফুল ৰাখিবলৈ চেষ্টা কৰিব লাগে। ঘৰত যেনে নিজৰ বেডৰুমত, ছিটিং ৰুমত, কিটচেনত, ল'ৰা ছোৱালী পঢ়া টেবুলত আমি এপাহ দুপাহ হ'লেও ফুল ৰাখিবলৈ যত্ন কৰিব লাগে। মই অৱশ্যে মোৰ প্ৰতিটো ৰুমত এপাহ দুপাহ হ'লেও ফুল ৰাখিছোঁ। যিবিলাক ফুল নেকি একেবাৰে কেয়াৰ ল'ব নালাগে, সেইবিলাক ফুলেই ৰাখিছোঁ। আৰু লগতে মোৰ এই বাগিচাখনত কিছুমান পেলনীয়া বস্তুবিলাকতো মই ফুলবিলাক ৰুই ৰাখিছোঁ। এয়া মই ফুল বহুত ভাল পাওঁ আৰু যত্ন লৈয়ো ভাল পাওঁ। এয়া চাওক, মোৰ লিভিং ৰুমত মই এনেকৈ ফুলবিলাক সজাই ৰাখিছোঁ, দেখিয়ে একেবাৰে আৰাম লাগি যায়। এয়া চাৰিওফালে এনেকৈ ৰাখিছোঁ। আশা কৰিছোঁ আপোনালোকে এই ভিডিঅ'টো চাই ভাল পাব। যদি ভাল পায় তেন্তে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহোঁ, বাই বাই।